সহায় করিব নোৱাৰা যদি নালাগে কিন্তু এনেকুৱা বাজে কথা মোক নকবা মোৰ কৃষ্ণ জীয়াই আছে মই জানো হাকি হাকি তই এতিয়াই বিভূতিলৈ ফোন লগা সোনকালে যাতে সাক্ষীক ঘৰলৈ উভতাই লৈ যায় তাই মানসিক অৱস্থাটো এবাৰ চিন্তা কৰাচোন সেই বুলি বেলেগ ল'ৰা এটাৰ লগত যাব নালাগে দাদা গিৰিতা ঘৰখনৰ ভাল কথা চিন্তা কৰিব নোৱাৰা যদি নাই কিন্তু বেয়া কথাও চিন্তা নকৰিবা কৃষ্ণ সাক্ষী আজি নিশা 8 বজাত।